Good morning, student. Tomalokok okoloke moi mor nbeducation channel le swagatam janaisu aru aji tomalok logot ma alochona korim bhasha gyanor eta dofa gurike video tu khubei gurutwopurno hobo tomalokor karone karon tomalok 29 tarikhe examination ahi ase tate আহিব পৰা এটা দফা তোমালোকৰ লগত মই আলোচনা কৰিম গৰিকে মই মোৰ চেনেলটোত অসমীয়া মাধ্যমৰ ছাত্ৰ-ছাত্ৰীসকলক আগুৱাই নিয়াৰ কাৰণে মই ভিডিঅ'সমূহ আপলোড কৰি আছো আৰু অংকসমূহ তোমালোকৰ লগত আলোচনা কৰি আছো গৰিকে মোৰ ভিডিঅ'সমূহ চাই তোমালোকে উপকৃত হ'ব কাৰণে যদি মোৰ চেনেলটো এতিয়া সাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে চেনেলটো সাবস্ক্রাইব কৰি ল'বা আৰু কাখতে থকা বেল আইকনটো প্ৰেছ কৰি অল অপচন ক্লিক কৰি ল'বা যাতে নটিফিকেশ্যন পাই ভিডিঅ'সমূহ চাব পাৰা আৰু সাবস্ক্রাইব কৰি তোমালোকে মোৰ ভিডিঅ'সমূহ যদি চাই লোৱা তেতিয়াহ'লে ন' ডাউট তোমালোকে বহুতখিনি উপকৃত হ'ব পাৰিবা গতিকে তোমালোকে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅ'সমূহ চাই ল'বা কাৰণ তোমালোকৰ কাৰণে বহুতখিনি ভিডিঅ' ইয়াতে মই আপলোড দিয়া হৈ আছে আৰু সহজভাৱে মই তোমালোকক শিকাবৰ কাৰণে চেষ্টা কৰিছোঁ বিশেষকৈ গণিতখিনি গতিকে গণিত আৰু মানসিক দক্ষতাৰ প্ৰশ্নখিনি গতিকে বোলাচোন আমি আজিৰ ভিডিঅ'টি আৰম্ভ কৰোঁ যিটো দফা দিয়া থাকে এই দফাটো তোমালোকে দুবাৰমান পঢ়িবা আৰু দুবাৰমান পঢ়িবৰ কাৰণে তোমালোকৰ সময়ো বেছি নাথাকিব গতিকে পোনপ্ৰথমতে তোমালোকে প্ৰশ্নসমূহ তোমালোকে এবাৰ পঢ়ি চাবা পোনপ্ৰথমতে প্ৰশ্নসমূহ পঢ়ি চাবা তাৰপিছত যেতিয়া তোমালোকে দফাটো পঢ়িবা তেতিয়া তোমালোকে কি কৰিবা তাতে যিবিলাক ইম্পৰ্টেণ্ট বুলি ভাবা সেই ইম্পৰ্টেণ্ট শাৰীবিলাকৰ তলতে তোমালোকে আণ্ডাৰলাইন কৰি যাবা যাতে তোমালোকে পিছৰবাৰ আকৌ প্ৰশ্নটো পঢ়োঁতে কোনখিনি উত্তৰটো আছিল সেইটো বিচাৰিব লগীয়া নহয় গতিকে আণ্ডাৰলাইন কৰিবলৈ নাপাহৰিবা এইখিনি নিয়ম ফ'ল' কৰা তেতিয়াহ'লে তোমালোকে ভাষা জ্ঞানৰ যিখিনি নম্বৰ থাকিব সেইখিনি নম্বৰ তোমালোকে পাবলৈ সক্ষম হ'বা গতিকে ব'লাচোন আমি ভিডিঅ'টি আৰম্ভ কৰোঁ প্ৰথম আমি দফাটো পঢ়িছোঁ তোমালোকক যিধৰণে কৰিব ক'লোঁ সেইধৰণে কৰিবা মই কিন্তু দফাটোহে পঢ়িছোঁ প্ৰথমতে নাছিৰুদ্দিন খোৰাচানত বাস কৰিছিল নাছিৰুদ্দিন ক'ত বাস কৰিছিল খোৰাচানত এইটো মনত ৰখা তেওঁ চুবুৰীয়া এজন ব্যৱসায়ী আছিল তেওঁ এজন কৃপণ লোক আছিল এদিনাখন কৃপণ ব্যৱসায়ীজনে নিজৰ ঘৰৰ পৰা ওলাই আহি দেখিলে যে নাছিৰুদ্দিনে জোৰেকৈ আল্লাক এইদৰে প্ৰাৰ্থনা কৰি আছিল হে আল্লাহ মোক দয়া কৰা আৰু বহুত ধন দিয়া এতিয়া নাছিৰুদ্দিনে কি কৰিছিল আল্লাক কেনেকৈ প্ৰাৰ্থনা কৰিছিল কি নাছিৰুদ্দিনে জোৰকৈ আল্লাক কি কৰিছিল প্ৰাৰ্থনা কৰি হে আল্লাহ মোক দয়া কৰা আৰু বহুত ধন দিয়া বুলি বিচাৰিছিল নাছিৰুদ্দিন আৰু তাক কোনে দেখিছিলে ব্যৱসায়ীজনে দেখিছিল অনুগ্ৰহ কৰি মোক মাত্ৰ 9999 টকা দান কৰা আৰু কিমান টকা বিচাৰিছিলে 9999 টকা ইয়াতকৈ মই তোমাৰ পৰা 1 টকাও কম বা বেছি নলওঁ যদি তুমি মোক 1 টকা বেছিকৈও দিয়া তথাপিও মই তোমাক সেই টকাটো ঘূৰাই দিম এতিয়া নাছিৰুদ্দিন নাছিৰুদ্দিনে দেখা যিজন ব্যৱসায়ীজনে কিমান বিচাৰিছিল 9999 টকা আৰু যদি 1 টকাও বেছিকৈ দিয়ে তেওঁ ঘূৰাই দিব বুলি কৈছিল এতিয়া নাছিৰুদ্দিনৰ প্ৰাৰ্থনা শুনি ব্যৱসায়ীজন আচৰিত হ'ল আৰু তেওঁৰ মনত কৌতূহল জন্মিল তেওঁ ভাবিলে এই কম বা বেছি নোহোৱা ধনখিনিৰে বাৰু নাছিৰুদ্দিনে কি কৰিব মই নিশ্চয় এয়া বিচাৰি উলিয়াম এইবুলি কৃপণ ব্যৱসায়ীজনে নিজৰ ধনৰ ভাণ্ডাৰৰ পৰা 10,000 টকা উলিয়াই এখন মোনাত ভৰাই নাছিৰুদ্দিনৰ ঘৰলৈ দলিয়াই দিলে সেয়া সি মানে সেই যে 9999 টকা বিচাৰিছিল তাতে বেছি হোৱা টকাখিনি সি কি কৰিব সেইটো জানিবৰ কাৰণে নাছিৰুদ্দিনে কি কৰিছিলে বেগ এটাত কিমান টকা 10,000 টকা ভৰাই নাছিৰুদ্দিনৰ ঘৰলৈ দলিয়াই দিছিল এইটো হ'ল দফা এতিয়া প্ৰশ্নকেইটা আলোচনা কৰিম প্ৰশ্নকেইটা আছে ব্যৱসায়ীজন কৃপণ আছিল অৰ্থাৎ এতিয়া ব্যৱসায়ীজন কৃপণ আছিল তেওঁ বহুত ধন আছিল তেওঁ অতি কম পৰিমাণৰ ধন আছিল তেওঁ ধন খৰচ কৰিব ভাল পাইছিল তেওঁ ধন খৰচ কৰিব ভাল নাপাইছিল গতিকে কৃপণ
কাক কয় যে ধন খরচ করব বিচরা নাছিলে এটো তেও ধন খরচ করব ভাল না পাইছিল তার পিছত নাসিরুদ্দিনে আল্লাহক জোর কই শিয়রি প্রার্থনা কৰিছিল কারণ তেও বিচাৰিছিল যে আল্লাহে তেও প্রার্থনা শুনক তেও বিচাৰিছিল যে ব্যৱসায় জনে তেও প্রার্থনা শুনক তেওঁ 9999 টকা বিচাৰিছিল তেওঁ বিচৰা ধনতকৈ এটকাও কম বা বেছি বিচৰা নাছিল তেওঁ নাছিৰুদ্দিনে আল্লাহক জোৰকৈ প্ৰাৰ্থনা কৰিছিল এতিয়া এইটো কি হ'ব তেওঁ বিচাৰিছিল যে ব্যৱসায়ীজনে তেওঁৰ প্ৰাৰ্থনা শুনক এইটো তাৰপিছত চোৱা নাছিৰুদ্দিনে ক'ত প্ৰাৰ্থনা কৰিছিল উত্তৰ নিজৰ ঘৰত মানে কি নিজৰ ঘৰত মছজিদত চুবুৰীয়া ঘৰত ব্যৱসায়ীজনৰ ঘৰত উত্তৰটো হ'ব নিজৰ ঘৰত নাছিৰুদ্দিনে ব্যৱসায়ীজনে নিজৰ ধনখিনি নাছিৰুদ্দিনৰ ঘৰলৈ দলিয়াই দিছিল কিয় দিছিল দলিয়াই তেওঁ নাছিৰুদ্দিনক সহায় কৰিব বিচাৰিছিল আল্লাহক সন্তুষ্ট কৰিব বিচাৰিছিল তেওঁ নাছিৰুদ্দিনে ধনখিনি পোৱাৰ পিছত কি কৰিব সেয়া জানিব বিচাৰিছিল ইয়াৰ পিছত আল্লাহে তেওঁক সহায় কৰিব নকৰে সেয়া চাবলৈ এইটো নহয় তোমাৰ এই 3 নম্বৰটো তেওঁ নাছিৰুদ্দিনে ধনখিনি পোৱাৰ পিছত কি কৰিব সেয়া জানিব বিচাৰিছিল গতিকে এটা কথা মনত ৰাখিবা এইটো ভুলক্ৰমে 4ত ঠিকমাক মৰা হৈছে কিন্তু এইটো নহয় উত্তৰ 3 নম্বৰটো তেওঁ নাছিৰুদ্দিনে ধনখিনি পোৱাৰ পিছত কি কৰিব সেয়া জানিব বিচাৰিছিল এটা এইখিনিতে আছে চোৱা এয়া মই নিশ্চয় এয়া বিচাৰিলোঁ এয়া এই কম বা বেছি নোহোৱা ধনখিনিয়ে বাৰু নাছিৰুদ্দিনে কি কৰিব সেইটো ভাবিব বিচাৰিছিল এইটো তেওঁ জানিব বিচাৰিছিল তাৰপিছত নাছিৰুদ্দিনক তুমি কেনেধৰণৰ মানুহ বুলি ভাবা ধাৰ্মিক লোক বুদ্ধিমান লোক দয়ালু লোক দুষ্ট লোক এতিয়া নাছিৰুদ্দিনক আমি বুদ্ধিমান লোক বুলি ভাবিব বিচাৰোঁ নাছিৰুদ্দিনক বুদ্ধিমান এইটো বুদ্ধিমান লোক এইটো গতিকে এইটো হ'ল তোমালোকৰ লগত এইটো দফা আলোচনা কৰিলোঁ পৰৱৰ্তী সময়ত আৰু আলোচনা কৰিম গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে তোমালোকক ধন্যবাদ জনালোঁ আৰু মোৰ চেনেলটোত প্ৰথম অহাখিনিয়ে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু ভিডিঅ'টো যদি ভাল পালে তেতিয়াহ'লে লাইক এটা দিবা কমেণ্ট কৰিবা আৰু লগ বন্ধুৰ লগত শ্বেয়াৰ কৰি দিবা আৰু যিসকলে আগতে ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক ধন্যবাদ জনালোঁ আৰু আজিৰ এই ভিডিঅ'টি ইমানতে সামৰণি মাৰিলোঁ ধন্যবাদ